Hello everyone, my name is Channel. I know this video for you. I am So, as if I have made a mini video, I will make a mini park. I will show you how to make a mini park. Garden, will go for it. Garden. Nemu bagan, khube I mean, fully loisu. Nemu bagan. I will show you how আপোনালোকে আমাৰ বাগানৰ পৰা কিনি খাব পাৰিব এ মা হৈছে নেমু এ বাগান অকল মানে ফুলৰ বাগান নহয় ইয়াত মানে নেমু আছে গম পাইছে আৰু নেমু সক্ষন বহা কি ধুনিয়াকে মানে বহাৰ মানে ছায়া বনাই থৈ দিছে আৰু এটো মন্দি বুলি কব লাগিব ন মন্দি আৰু মানে কি মানে জিয়নি ঘৰ মন্দি নহয় দেই সৰি জিয়নি ঘৰ অ এটো জিয়নি ঘৰ হৈছে মানে বহুত ধুনিয়াকে ডেকোরেশন কৰি থৈ দিছে ভাল লাগিছে ন বহুত ভাল লাগিছে হেতু কানে মই ভাবিলু ভিডিও এটা কৰি দিউ আৰু আপোনালোকে মানে ভাল লাগিলে মানে এনেদৰে বনাবলে হজাই থবলে মানে চেষ্টা কৰিব পাৰিব সাকনা বহুত ভাল লাগিছে মানে বহুত ভাল লাগিছে কেনেকা পালে জনাব আৰু এফালে মন্দি হয় শিব বাবা মন্দি ইয়া সাকসন কিমান ভাল লাগিছে ন Hunda poribe, yeah. Hun garden, park or lisha koi thodi se ekdam mini park hai. Sapat ghot, sapat, sapat. Sapat. Amma banana silo. Oh. Banana koi thodi. Ye kolam kati bolagi. Oh. Ye bo purano. Ani kintu wo sapat ho hai na zano dekho. Bas ba aaj hi hai hoy. Mane phone I have a lot of people who are in the house. I have a lot of people who are in the house. I have a গুলিতেও কাছে জানেনে ঘরে হয় হিহত কিন্তু ঘরৰ ভিতৰতে মানে এখন একদম পাগলি থাকে ডেকোরেশন কৰি থৈছে ন মানে বহুত ভাল লাগিছে বহুত ভাল মিনি পাগৰ পৰা মিনি ভিডিওটো পৰা মই আহাৰেমনি চেনেলৰ পৰা বাই বাই